নমস্কাৰ মই মৌচুমীয়ে মোৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলো কুশলে আছে। বৰ্তমান মোৰো ভালেই আৰু মোৰ মনটো বহুত হেপী। এই কেইদিন বুলিয়ে কৈছোঁ আৰু কাৰণ মোৰ মনৰ আশাটো পূৰণ হ'বলৈ গৈ আছে। অলপকৈ হ'ল বুলিয়ে ক'ব পাৰি আৰু জনাম আপোনালোকক, কাৰণ সকলো কথা আপোনালোকৰ লগতেই শ্বেয়াৰ কৰোঁ আৰু আপোনালোকৰ কাৰণে আজি মই হেপী হৈছোঁ বুলি ক'ব লাগিব। আচল কথাটো হ'ল ইউটিউবৰ গুগল এডচেন্সৰ পৰা যিখন চিঠি আহে বুলি মই ভিডিঅ'হে চাইছোঁ, কিন্তু দেখা নাই আজিলৈকে। কিন্তু আজি মোৰ হাতত আহি সেই চিঠিখন পালেহি এইখন, আৰু এইখন পাই মই বহুত হেপী আৰু আপোনালোকলৈ অশেষ ধন্যবাদ মোৰ ফালৰ পৰা, কাৰণ আপোনালোকৰ আশীৰ্বাদ আৰু মৰমৰ কাৰণে আজি এইখন 8-9 মাহৰ ভিতৰতে মই পাবলৈ সক্ষম হ'লোঁ। আৰু মোৰ ইউটিউব চেনেলটোৰ আঁৰত মই যিমানখিনি কষ্ট কৰিছোঁ, মোৰ মামা ল'ৰা ভাইটি আশিষ বৰা আৰু মাহী ল'ৰা বিশ্বজিৎ শইকীয়া, সিহঁত দুটাই মোতকৈ বেছি কষ্ট কৰিছে। কাৰণ মই প্ৰথমতে এডিট কৰা পৰা ধৰি থাম্বনেইল বনোৱা, ভিডিঅ' আপলোড কৰা একোৱেই জনা নাছিলোঁ বুলি ক'ব লাগিব। সকলোখিনি সিহঁত দুটাৰ কাৰণেই হৈছে। প্ৰথমে কিমান সহায় কৰিলে মই ভাষাৰে ক'ব নোৱাৰোঁ, আৰু সিহঁত দুটালৈও মোক বহুত বহুত ধন্যবাদ। আৰু এতিয়াও কৰিয়ে থাকে সিহঁতে। মই ইমান ভালকৈ থাম্বনেইল বনোৱা বা বহুত কিবা কিবি কাম থাকে ভিডিঅ' এটা বনোৱাৰ পিছত, সেই কামখিনি সিহঁতেই কৰি থাকে। বহুত ধন্যবাদ সিহঁত দুটালৈও। সিহঁতো অহা কথা আছিলে আজি, থকা হ'লে ভাল লাগিল হয়, কিন্তু বিশেষ কাৰণত আহিব পৰা নাই। দুদিনমানৰ পাছতহে আহিব, কাৰণ সিহঁতৰো পৰীক্ষা এনেকৈ কিবা কিবি হৈ আছে, সেইটো কাৰণে আহিব পৰা নাই। মই আপোনালোকৰ লগতো চিনাকি কৰিম সিহঁত দুটাক, আৰু আজি সিহঁত দুটাৰ অবিহনে মই ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। মনটো অকণমান বেয়াও লাগিছে, কাৰণ সিহঁত দুটা থকা হ'লে বহুতেই ভাল লাগিলেহেঁতেন, কিন্তু কি হ'ব আৰু সময়ত সকলো নহয়, তেনেকুৱা আৰু। সেইটো কাৰণে সিহঁতক ফোন কৰিয়ে জনাইছোঁ, আৰু মই আজি বোলো শ্বেয়াৰ কৰি দিওঁ আৰু চিঠিখনৰ বিষয়ে, কাৰণ আপোনালোকক জনোৱাটো বহুত দৰকাৰ। কাৰণ আপোনালোকৰ কাৰণেও বহুতখিনি আগবাঢ়ি গৈছোঁ, আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ কাৰণে। আৰু আশা কৰিছোঁ আগলৈও এনেকৈ মৰম আশীৰ্বাদ কৰি যাব, কাৰণ মোৰ অকণমানি সপোনটো পূৰণ হোৱাত আপোনালোকৰ বহুতো সহায় সহযোগ আছে। বহুত বহুত ধন্যবাদ আপোনালোকলৈও। আৰু চিঠিখন এইখন পালোহি আৰু বহুত হেপী। সেইটো কাৰণে আজি এই হেপী মুহূৰ্তত মই কালি কেক এটা নিজেই বনাইছিলোঁ। কেক মই বনাই থকা হয়, আৰু আজিও বনাব লাগিব, অৰ্ডাৰ আছে। বনাম আৰু লাহেকৈ, কালিলৈ আছে অৰ্ডাৰ, মই ৰাতি বনালেও হ'ব। ভিডিঅ'টোকে আৰম্ভ কৰি লওঁ বোলো, কাৰণ 4-5 দিন হৈ গ'ল মই মাহী ঘৰত আছিলোঁগৈ। সেইটো কাৰণে চিঠিখন মই নিজে একচেপ্ট কৰিবলৈ নাপালোঁ, পাপাই কৰিলে, 29 তাৰিখে কৰিলে, আৰু আজিহে মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। চাই থাকক, আৰু ভিডিঅ'টো শেষত চাই জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনে পালে। আৰু এই সুখৰ মুহূৰ্ততে ভতিজা আৰু চুটকি আছেই, আৰু বোৱাৰীও মাতিছোঁ, আহিব তাই বৰ্তা ঘৰত। তাৰপিছত আৰু মামা ঘৰৰ ভণ্টি আছে, সৰুজনীহে। সিহঁত পোৱালীকেইটাৰ লগতে আজি এই চিঠিখনৰ সুখৰ মুহূৰ্তটো চেলিব্ৰেট কৰিম। চাই থাকক আৰু ভিডিঅ'টো। এয়া পোৱালীকেইটা পাই গ'লহি। এটি ভতিজা, নামটো কৈ দিয়া, হাই কৈ দিয়া। লাজহে লাগিছে দেই। বৰ্তা ঘৰৰ ভাইটিৰ ল'ৰা, আৰু এয়া ভাইটিৰ ছোৱালী, দুইটা ককাই নহয়, বায়েক আৰু সেয়া বোৱাৰী দেই। বোৱাৰীও লাজহে কৰিছে। আৰু আমাৰ সেইফালে লাগি আছে, আৰু এয়া চুটকি। হাই হাই কৈ দিয়া দিছা, চুটকি হাই কৈছে। হাই, নামটো কৈ দিয়া, তোমাৰ নামটো কৈ দিয়া। নামটো নোকোৱা, বেয়া বুলি ক'ব নহয়। আৰু এয়া ভতিজাই, কৈ দিয়া নামটো। নমস্কাৰ, মোৰ নাম শ্ৰীমতী বৃষ্টি শইকীয়া। তোমাৰ নামটো কৈ দিয়া। ভাইটিয়ে নামটো নকয়,
আৰু ইহঁতকেইটাৰ লগতে এতিয়া আমি কেকটো কাটিম আৰু চাই থাকক আৰু আপোনালোকে ভিডিঅ'টো কেকটো একেবাৰে চিম্পুলকৈ বনালোঁ আৰু এতিয়া আমি কেকটো কাটিম আৰু ন ভাইটি কাটিবানে কেকটো তুমি কাটিবা নি হে তুমি নাকাটা কেলে লাকি মাহী বহি লোৱা এয়া চাহ মিঠাইকে খালোঁ আৰু অকণমান ফূৰ্তি কৰিলোঁ ভতিজা বোৱাৰী ভণ্টি চুটকি আৰু এইফালে মা এনেকৈয়ে অকণমান আৰু ফূৰ্তি কৰিলোঁ আৰু আজিৰ ভিডিঅ'টো কেনে পালে জনাব আৰু আশা কৰিছোঁ আগলৈও এনেকৈ সহায় কৰি যাব আপোনালোকে মৰম আশীৰ্বাদ সদায় বিচাৰোঁ আপোনালোকৰ আৰু আগবাঢ়ি যোৱাত যেন সদায় সহায় কৰি থাকে এয়াই আশা তেনেহ'লে নতুন এটি ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম আজিলৈ বাই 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 কোৱা ভাইটি ভাইটি কেনি গ'লা এইটো ভাইটি বাই বাই কৈ দিয়া তুমি নামটো নকলা বেয়া পালোঁ